আহা খেলো সেলফ রাইটিং। এই ক্রিয়াকলাপটো প্রদেশী ফৰ স্কুল এপৰ লেভেল থ্ৰী আৰু ষ্ট'ৰ লেভেল ফ'ৰৰ ৰাইটিং ছেকশ্যনত দিয়া ছেট ৰাইট লাইন আপ মেটচ দ্য পেয়াৰ গেমছৰ লগত সম্বন্ধিত। ছেল্ফ ৰাইটিঙৰ অৰ্থ হৈছে নিজে লিখা। তেন্তে আহা খেলা আৰম্ভ কৰোঁ। এই ক্ৰিয়াকলাপ কৰিবলৈ তুমি এটা কাৰ্য বা টাস্ক পচন্দ কৰিব লাগিব। উদাহৰণস্বৰূপে নেমু পানী কেনেকৈ তৈয়াৰ কৰে। ইয়াৰ বাবে সকলো ল'ৰা ছোৱালী একেলগে বহি নেমু পানী তৈয়াৰ কৰাৰ নিৰ্দেশাৱলী নিজৰ নিজৰ বহীত ইংৰাজীত লিখিবলৈ চেষ্টা কৰিবা। তেওঁলোকে এই কামটো একেলগে কৰিব লাগিব। নিজৰ মাজত আলোচনা কৰি লিখা আৰু ইজনে আনজনক সহায় কৰা। তোমালোকে প্ৰত্যেক সপ্তাহত কমেও এখন তালিকা তৈয়াৰ কৰিব লাগিব। আহা কোনে পঢ়িবা? গুড। লেমন ৱাটাৰ গ্লাছ সুগাৰ এণ্ড টেষ্ট গ্লাছ টেক হেণ্ড ৱাটাৰ মিক্সিং দেন চুজ লেমন সো দ্যাট সুগাৰ মিক্সিং ইন গ্লাছ। এই খেলটোৱে সহজ বাক্য তৈয়াৰ কৰাত সহায় কৰে আৰু একচন ৱৰ্ডছ এণ্ড অবজেক্টত ব্যৱহাৰ কৰাত জোৰ দিয়ে। First, take a one glass, add cold water, add sugar, salt and lemon, mix everything well, add ice, drink happily. তেন্তে এই দুইটা দলৰ ভিতৰত যিটো দলে বেছি ভালদৰে লিখিছে তেওঁলোকৰ বাবে হাত তালি দিয়া।